জুন জুলাই মাহ জাপানীজ এনকেফ্লাইটিছৰ অধিক প্ৰাদুৰ্ভাৱৰ সময় সাৱধান হওক যিকোনো জ্বৰ জাপানীজ এনকেফ্লাইটিছ বা সদৃশ ৰোগ হ'ব পাৰে শীঘ্ৰেই চিকিৎসা প্ৰদান কৰিলে জাপানীজ এনকেফ্লাইটিছ ৰোগ আৰোগ্য কৰিব পাৰি এই ৰোগৰ লক্ষণসমূহ অতিপাত জ্বৰ মূৰৰ বিষ মানসিক অস্থিৰতা ভ্ৰম আৰু সংজ্ঞাসীনতা বমিভাৱ শৰীৰৰ কঁপনি আৰু আংশিক প্ৰক্ষাঘাতৰ লক্ষণ জাপানীজ এনকেফ্লাইটিছ মহৰ দ্বাৰা সংক্ৰমিত এবিধ ৰোগ এই ৰোগ প্ৰতিৰোধৰ কাৰণে সদায় আঁঠুৱা ব্যৱহাৰ কৰক ঘৰৰ ওচৰৰ পৰা গাহৰি আৰু গাহৰিৰ দীঘল হাতৰ চোলা আৰু দীঘল পেণ্ট পৰিধান কৰক ধোঁৱা কৰকেপাইটি লক্ষণসমূহ দেখিলে ততালিকে আশা কৰ্মী এ এন এম নতবা এ এম পি ডাব্লিউৰ লগত যোগাযোগ কৰক আৰু আটাইতকৈ ওচৰৰ চিকিৎসাখনলৈ লৈ যাওক যিকোনো সহায়ৰ বাবে দায়ী কৰক এশ চাৰি প্ৰগতিৰ আধাৰশিলা সবল স্বাস্থ্য সুৰক্ষিত অসম আমাৰ লক্ষ্য